দুখিয়াৰকো কি হল আৰা এই ৰাতিখন কি নতুন পলিচি লৈ কামুৰিব আহিছে আৰা পদে এই ৰাতিখন কোনেও পলিচি নুখুলে মইতো নুখুলোৱে নহয় দাদা ডাঙৰ কথা পুলিচে ধৰি নিছে যেতিয়া ঠিকছে যেতিয়া মাৰ দিব তেতিয়া গম পাব আৰু এনেকুৱা মানুহে শাস্তি পাব লাগে মোক ভাত খাব মাতি ঠকিছিলে লৈ গল পুলিচে মোক ঠকে আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া ৬ বজাত আৰু নিশা ৯ বজাত।